নমস্কাৰ বন্ধুসকল, মই ইনফৰ্মেশ্যন লিংকৰ জৰিয়তে আপোনালোকক আজি সপোনৰ বিষয়ে জনাব বিচাৰিছোঁ। সপোন আমাৰ ভৱিষ্যত জীৱনৰ কিছু সংকেত দিয়ে, ভাল বেয়া দুয়োটাই। দিনৰ সপোন ৰাতিৰ সপোনৰ মাজত কিছুমান ডিফাৰেঞ্চ আছে। ৰাতি বা ৰাতিপুৱা সপোন দেখিলেহে সেইটো ফলিয়াই, গতিকে সাৱধান হ'ব পাৰি। এইটোৰ জৰিয়তে মই জনাব বিচাৰিছোঁ। আমাৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। হাতীৰ বিষয়ে ক'ম। হাতী দেখিলে খুবেই ভাল, জীৱনত উন্নতি কৰে, সুখ শান্তি মান ধন প্ৰাপ্তি হয়। কিন্তু ৰৈ থকা হাতী দেখিলে বাধা আহে। জোৰা হাতী দেখিলে সম্বন্ধ ভাল হয়, স্বামী স্ত্ৰীৰ মাজতো হয়। দঁতাল হাতী দেখিলে মানে ধন প্ৰাপ্তি হয়, সমস্যা সমাধান হয়। খঙাল হাতী দেখিলে বেয়া। গৰু দেখিলে মানে ভাল, খুবেই শুভ লক্ষণ। গৰুৰ পৰা সকলো ফালৰ পৰা ব্যৱসায়টো উন্নতি হয়, সকলো ফালৰ পৰা আপুনি উন্নতি কৰিব পাৰে। মেকুৰী দেখিলে মানে বেয়া, মেকুৰীয়ে ওচৰ চুবুৰীয়াৰ লগতো দন লগায়, ঘৰতো দন হাই কাজিয়াৰে সৃষ্টি কৰে। গতিকে মেকুৰী দেখিলে অকণমান সাৱধানে থকাটো উচিত। সাপ, সাপ দেখিলে মানে বেয়া নহয়, ভালেই, মহাদেৱৰ লগত থাকে, ভগৱানৰে বস্তু। কিন্তু সাপে যদি খুটে সেইটো বেয়া, কিন্তু আপুনি যদি নিজে সাপক মাৰে আপোনাৰ মৃত্যুক জয় কৰা হয়, গতিকে এয়াও বেয়া নহয়। আৰু এনেই সাপ দেখিলে ব্যৱসায়টো উন্নতি, শাৰীৰিকভাৱেও সকাহ পায়, বেয়া নহয়। সেইটো কাৰণে সাপ দেখাটো সপোনৰ এইবোৰেই সংকেত আছে। তাৰোপৰি যদি আমি নদী দেখোঁ, নদী দেখিলে খুব ভাল, বহুত উন্নতি কৰে আমাৰ জীৱনত, বিভিন্ন সমস্যা আহিলেও সমাধান কৰিব পাৰি। লেতেৰা যদি নদী দেখা হয়, লেতেৰা পানী, সেয়া বেয়া। আৰু বেলেগ, আপুনি যদি নদীত গা ধোৱা দেখে, সমস্যা যদি আপোনাৰ জীৱনলৈ আহেও সেই সমস্যা সমাধান কৰিব পাৰে আৰু সুখী হয়, উন্নতি হয়, ধন সম্পত্তি বৃদ্ধি হয়। নদীয়ে আমাৰ জীৱনলৈ যথেষ্ট পৰিমাণৰ সপোন দেখিলে মানে সেইটো উন্নতি কঢ়িয়াই আনে। তাৰোপৰি যদি আপুনি মৃত ব্যক্তি দেখে, মৃত ব্যক্তিৰ লগত যদি কথা পতা দেখে, মনৰ আশা পূৰণ হয়। কিন্তু যদি আনৰ মৰা দেখে তেতিয়াহ'লে অশান্তি আৰম্ভ হয়। কিন্তু ভূত যদি দেখে খুবেই বেয়া, লোকচান হয়। গতিকে ভূত দেখিলে মানে অকণমান সাৱধানে থকা উচিত। নখ কটা দেখিলে ভাল লক্ষণ, ৰৈ থকা ধন আপুনি ঘূৰাই পাব। মাছ দেখিলে খুব ভাল, টুকুৰা মাছ দেখিলে মনৰ আশা পূৰণ হয়, ভাল খাব খবৰ পায়, ব্যৱসায়ত উন্নতি কৰে। আৰু এনেই মাছ দেখিলেও যথেষ্ট উন্নতি হয়। ক'লা মাছ যদি দেখে সেয়া সপোনত বেয়া হয়। তাৰোপৰি যদি আপুনি কাছ দেখে, কাছই জীৱনত সুখ সমৃদ্ধি কৰিয়াই আনে, শুভ ফল পায়, সংসাৰৰ উন্নতি কৰে। যদি কাছই আপোনাক কামোৰা দেখে বা আপুনি কাছক মৰা দেখে, তেতিয়াহ'লে আপোনাৰ কাৰণে যথেষ্ট বেয়া। সেইটো কাৰণে সেই সপোনৰ ফলখিনি, এইখিনি আজি কাৰণে মই ইনফৰ্মেশ্যন লিংকৰ জৰিয়তে জনালোঁ। ভৱিষ্যতেও আৰু নতুন নতুন তথ্য লৈ আহিম। আমাৰ চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবৰ কাৰণে নেপাহৰিব। ধন্যবাদ।